প্রধানমন্ত্রী নরেন্দ্র মোদী। দুদিনীয়া ভ্রমণসূচীৰে ভূটানত উপস্থিত প্রধানমন্ত্রী। বিমান বন্দৰৰ পৰা বিশাল মানৱ শৃংখলে আদৰিলে প্রধানমন্ত্রী নরেন্দ্র মোদী। হিমালয়ান রাষ্ট্রখনত ভৰি দিয়াৰ পিছতেই ভাৰতৰ জনপ্ৰিয় প্ৰধানমন্ত্ৰীগৰাকীক উষ্ম আদৰণি জনাবলৈ বিমানবন্দৰলৈ আহিল স্বয়ং প্ৰধানমন্ত্ৰী শ্বেৰিং টকবগাই। নতুনকৈ নিৰ্বাচিত চৰকাৰৰ প্ৰধানমন্ত্ৰীয়ে আঠে বেঠে আদৰি নিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক। ভাৰতৰ জাতীয় সংগীতেৰে আদৰণি জনালে ভূটান চৰকাৰে। ভূটানৰ সৈতে ভাৰতৰ আছে এক আত্মিক সম্পৰ্ক, দুয়োখন দেশৰ মাজত আছে পাৰস্পৰিক বুজাপৰা। শুকুৰবাৰে ভূটানৰ পাৰো বিমানবন্দৰত অৱতৰণ কৰিছিল প্ৰধানমন্ত্ৰী মোদীৰ বিশেষ বিমানে আৰু তাৰ পিছতে সমগ্র এলেকাত প্ৰধানমন্ত্ৰী মোদীক সম্ভাষণ জনাবলৈ ৰাস্তাৰ কাষে কাষে ৰৈ থকা দেখা গল অগণন জনতা। হাতত ফুলৰ ট্ৰে লৈ জনালে সম্ভাষণ। মোদীৰ এই ভ্ৰমণৰ সময়ছোৱাত ভূটানৰ ৰজা জিগমে খেছাৰ নামগিয়েল ৱাংচুকৰ সৈতে এখন সভাত অংশগ্ৰহণ কৰিব। লগতে নবনির্বাচিত ভূটান চৰকাৰৰ প্ৰধানমন্ত্ৰী শ্বেৰিং টকবগাইৰ সৈতেও মিলিত হ'ব বৈঠকত। এই ভ্ৰমণৰ সময়ত দুয়োখন দেশৰ মাজত কেইবাখনো বুজাবুজিৰ চুক্তি স্বাক্ষৰিত হোৱাৰ সম্ভাৱনা আছে। উল্লেখ্য যে চুবুৰীয়া প্ৰথম নীতিৰ ধাৰণাৰে প্ৰধানমন্ত্ৰী মোদী উপস্থিত হৈছেগৈ এই হিমালয়ান দেশখনত। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ভূটানত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। দুদিনীয়া ভ্ৰমণসূচীৰে ভূটানত উপস্থিত প্ৰধানমন্ত্ৰী। বিমান বন্দৰৰ পৰা বিশাল মানৱ শৃংখলে আদৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। হিমালয়ান ৰাষ্ট্ৰখনত ভৰি দিয়াৰ পিছতেই ভাৰতৰ জনপ্ৰিয় প্ৰধানমন্ত্ৰীগৰাকীক উষ্ম আদৰণি জনাবলৈ বিমানবন্দৰলৈ আহিল স্বয়ং প্ৰধানমন্ত্ৰী শ্বেৰিং টকবগাই। নতুনকৈ নিৰ্বাচিত চৰকাৰৰ প্ৰধানমন্ত্ৰীয়ে আঠে বেঠে আদৰি নিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক। ভাৰতৰ জাতীয় সংগীতেৰে আদৰণি জনালে ভূটান চৰকাৰে। ভূটানৰ সৈতে ভাৰতৰ আছে এক আত্মিক সম্পৰ্ক, দুয়োখন দেশৰ মাজত আছে পাৰস্পৰিক বুজাপৰা। শুকুৰবাৰে ভূটানৰ পাৰো বিমানবন্দৰত অৱতৰণ কৰিছিল প্ৰধানমন্ত্ৰী মোদীৰ বিশেষ বিমানে আৰু তাৰ পিছতে সমগ্র এলেকাত প্ৰধানমন্ত্ৰী মোদীক সম্ভাষণ জনাবলৈ ৰাস্তাৰ কাষে কাষে ৰৈ থকা দেখা গল অগণন জনতা। হাতত ফুলৰ ট্ৰে লৈ জনালে সম্ভাষণ। মোদীৰ এই ভ্ৰমণৰ সময়ছোৱাত ভূটানৰ ৰজা জিগমে খেছাৰ নামগিয়েল ৱাংচুকৰ সৈতে এখন সভাত অংশগ্ৰহণ কৰিব। লগতে নবনির্বাচিত ভূটান চৰকাৰৰ প্ৰধানমন্ত্ৰী শ্বেৰিং টকবগাইৰ সৈতেও মিলিত হ'ব বৈঠকত। এই ভ্ৰমণৰ সময়ত দুয়োখন দেশৰ মাজত কেইবাখনো বুজাবুজিৰ চুক্তি স্বাক্ষৰিত হোৱাৰ সম্ভাৱনা আছে। উল্লেখ্য যে চুবুৰীয়া প্ৰথম নীতিৰ ধাৰণাৰে প্ৰধানমন্ত্ৰী মোদী উপস্থিত হৈছেগৈ এই হিমালয়ান দেশখনত। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।